ಬಿಸ್ತರ ಕೊನಕ್ಕೆನ ಬಿಸ್ತರ ಆರೋಗ್ಯ ಭಾರ ಕುಶಲವಾಗಿ ಬತಾಸ ಕಾಗದಕ್ಕೆ ಜಲದಿಗೆ ಬಿರಾದೆ ಕಾಗದಕ್ಕೆ ಜಲದ উত্তর দিকত ভোটার নির্মাণী দি থাকা আছে, দক্ষিণ দিকত ভোটার নির্মাণী দি থাকা আছে। মহাপুৰুষ শ্ৰী শ্ৰী দামোদৰদেৱ মহাপুৰুষ চাৰিয়ে ছাব্বিছ সংখ্যক তিৰুভাৱ তিথি শ্ৰী শ্ৰী ৰাধা ভট্টৰ যুগত আমি প্ৰতি বছৰেই উদযাপিত হয়। আৰু এই উৎসৱৰ বিশেষকৈ আমাৰ এই সত্ৰৰ এটা বৈশিষ্ট্য যে ইয়াত বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহে লাড়ু দিয়ে। লাড়ু মানে এটা এইটো উইচ কৰা বুলি কোৱা হয়। লাড়ু এটা এটা লাড়ু, এটা লাড়ু আমাৰ পাঁচ কেজি চাউল, আঢ়ৈ কেজি মিঠাই আৰু লগত এটা অৰিহণা ঠিক এনেকৈ দি হয়। আৰু সকলো মানুহৰ এটা বিশ্বাস আছে ইয়াত, এইখন আমাৰ জাগ্ৰত সত্ৰ, এটা বিশ্বাস ইয়াত আমি বিভিন্ন ধৰণৰ যদি উইচ কৰোঁ নিজৰ বাঞ্ছা পূৰ্ণ হয় বুলি অনুভৱ হয়। আৰু ইয়াত কিমানমান লাড়ু বনোৱা হৈছে? এইবাৰ মোটামুটি আমাৰ 7-8 লাখ লাড়ু বনোৱা হৈছে। আৰু এইটো যিসকল সৌনী দিছে, সৌনী বুলি ক'লোঁ, উইচ কৰা বুলি ক'লোঁ, তেওঁলোকক প্ৰত্যেককে আমি 20-25 টকা এটা লাড়ু টোপোলা দিম। আৰু ইয়াত যিমান দৰ্শনাৰ্থী আহে সকলোকে লাড়ু প্ৰসাদ বিতৰণ কৰা হয়। আৰু ইয়াত এটা মানে সমন্বয়থলী বুলিও আমি ক'ব পাৰোঁ। আপোনালোকে নিশ্চয় দেখিছে যে বিভিন্ন ধৰণৰ মানুহ আহি আছে আৰু দিনটো আহি থাকিব। এই মানুহখিনিৰ এটা এটা বিশ্বাস আছে আৰু আত্মিকভাৱে এটা মানে সন্তুষ্টি লাভ কৰে ইয়ালৈ আহিলে। গতিকে আমি ইয়াৰ জৰিয়তে সমূহ ভক্তপ্ৰাণ ৰাইজক তথা আপোনালোকৰ নিউজ চেনেলৰ জৰিয়তে সকলোলৈ আমি সাদৰ সম্ভাষণ জনাইছোঁ। আপোনালোকৰ উপস্থিতিয়ে আমাক ধন্য কৰিছে। আহক আগলৈ যাতে আমাৰ এই পৰাদা ভট্টৰ পৰা শান্তি সমন্বয়ৰ বাৰ্তা সমূহ অসমবাসীলৈ প্ৰেৰিত হয়, ইয়াকে আমি কামনা কৰোঁ। ইয়াত ভক্তটো প্ৰায় 8-9 হাজাৰ ভক্তৰ সমাৱেশ হ'ব, কাৰণ ইয়াত ৰাতিপুৱাৰ পৰা আহি আছে, একদম গধূলি 5-6টা বজালৈ ইয়াত মানুহ আহি থাকিব। আৰু কিছু হয়তো ভক্ত আহিব নোৱাৰিলেও কালি পৰহি হ'লেও তেওঁলোকে ইয়ালৈ আহি তেওঁলোকৰ যিটো এই সৌনী তেওঁলোকে নিবলৈ আহিব, কাৰণ সেইটোৰ কাৰণে তেওঁলোক বৰ হাবিয়াস কৰে। ইয়াৰ এটা লাড়ু খালে বহুত পূৰ্ণ হয় বুলি অনুভৱ কৰে।